মই তলিক ক সোনালে কৈছো, আপোনালোকে মোক পাহৰি গৈছে, কাৰণ মই বহুত দিন আপোনালোকৰ মাজলৈ অহা নাই। আপোনালোকৰ বাৰু মনত আছেনে 2000 চনতে অসমৰ ঘৰে ঘৰে, প্ৰতি ঘৰে ঘৰে, গাঁৱে ভূঞে যে এটা গান বাজিছিলে, অ মোৰ লোকেল চোলাই তই কলৈ নুঢাপলি মেলিছ, ৰঙা পানী বটলৰ উৎপাত দেখি তই কিয় নোলাজতে লুকাইছ। তাৰ পাছতে খেদি দে খেদি দে আগৰজনী খেদি দে, নতুনকৈ এজনী গোটাই লহ পাদিলে, এইখন চহৰতে কত ছোৱালী আছে তাৰে এজনীকে তই ফুচুলাই ল'বি, খেদি দে খেদি দে আগৰজনী খেদি দে। এই গান গাই মই ৰঙাঘৰ ভাতো খালোঁ। তাৰপাছত যেতিয়া অসমত মৰমজান আহি গ'ল, যেতিয়া মৰমজান কিছু চুপাৰহিট হৈ গ'ল, লগে লগে মই তলিক ক সোনালে তাৰ ডুপ্লিকেট মাৰি পঠিয়াই দিলোঁ গৰমজান। ও টেনচন বাঢ়ি গ'লে চুলাই খাবা, চুলাই খাই বমি হ'লে নকৰিবা। আমাৰ গাঁৱৰ যোগেশ্বৰ ইলেক্ট্ৰিক খুঁটাত কোৱাটাৰ বটল মাৰি ফালি দিলে, থাং বটল ভাগি গ'লে পেলাই দিবা, পিছে নিচা ফাটি গ'লে ও মোৰে যোগেশ্বৰ ৰাতি শুব জান পাৰিবা। তাৰপাছতে অসমৰ ৰাইজলৈ মই আগবঢ়াই পঠিয়ালোঁ, ঐ ললিতি জীয়েকে কলেজলৈ আহে যায়, মণ্ডল পুতেকে বাটত ধৰি চুমা খাই। মনত পৰিছেনে বাৰু, তোৰো মনে গ'লে মোৰো মনে গ'লে কি কৰিব কলিতাৰ, কি কৰিব কলিতাৰ কোলে। তাৰপাছতে অসমৰ ৰাইজলৈ মই আগবঢ়াই দিলোঁ টিউচন মাষ্টৰৰ লগত মাষ্টৰৰ জীয়েকৰ প্ৰীতি। আপোনালোকে হয়তো টিউচন কৰিবলৈ ঘৰত মাষ্টৰ লগায়, এনেকুৱা ঘটনা আজিলৈকে ঘটা নাই আৰু নঘটক, কিন্তু ঘটিলে কি হ'ব পাৰে, কেনেবাকৈ যদি টিউচন কৰা ছোৱালীজনীৰ লগত যদি টিউচন মাষ্টৰজনৰ যদি লিলিমাই ঘটে, হিয়া দিয়া নিয়া ঘটি যায়, তেতিয়া কি ঘটিব পাৰে বাৰু। সেই তাকে কল্পনা কৰি মই ৰাইজৰ মাজলৈ পঠিয়াইছিলোঁ, ঐ গুণ মাষ্টৰৰ জীয়েকৰ সমান অ ভাল ছোৱালী নাই, অ টিউচন কৰা মাষ্টৰটোকে হেতাই হেনো ভাল পায়, ঐ একে কুবেহে মেট্ৰিক পাছ কৰাৰ ও চেহেৰা যেহে নাই, তাই লগতেহে লখেশ পুতেক মৰিলে ফেনাইল খাই, ও হায়ঐ। এতিয়া ৰাইজ শুনকচোন, টংক চাই গুণ জীয়েকক কেনেকৈ অংক শিকায়, ও হায়ঐ ঐ টংক চাৰে অংক শিকায়, ও নিয়ম নীতি নাই, একেখন চকীতে দুয়ো বহি কৰে লিলিহিমাই। কিন্তু বাপেকটো সাংঘাতিক দেই, বাপেকে কিন্তু ইকৰা বেৰৰ মাজেদি মিদ্দাখন ভৰাই লৈ ফাকে চাই আছিলে, অ বাপেকে দিন বেৰৰ ফুটাই অ আছিলে জুমি চাই, অংক জপাহে টংক চাৰেহে আছিলে চুমা খাই, ঐ বাপেকে বোলেহে কোন কটাছ টিউচন মাষ্টৰক ধৰ, ঘটনা বুজি টংক বোপাহে লং পেণ্ট কোচাহে মাৰিলে ভিৰাই লৰ। তাৰপাছতে ৰাইজসকল, অসমৰ ৰাইজলৈ বহুত গান মই আগবঢ়াই দিলোঁ আপোনালোকৰ মাজলৈ, খুহুতীয়া ৰখেৰে মই আপোনালোকৰ মাজত সোমাই আছিলোঁ, মাজতে মই কেইদিনমান বিৰতিত আছিলোঁ, মই কিছুমান ঘৰুৱা সমস্যাৰ কাৰণে মই আঁতৰি আছিলোঁ, কিন্তু মই একেবাৰে আঁতৰি যোৱা নাই, আপোনালোকৰ মাজলৈ মই আকৌ ঘূৰি আহিছোঁ, আকৌ কমেডি সম্ভাৰ লৈ, পেৰডি সম্ভাৰ লৈ, এইবাৰ আপোনালোকৰ মাজলৈ পঠিয়াই দিবলৈ বিচাৰিছোঁ বন্ধন গোটৰ বাইদেউৰ বিলৈ। ৰাইজসকল আপোনালোকে জানেই এতিয়া গাঁৱত কি ঘটিছে, গাঁৱে গাঁৱে মহিলাসকলৰ মাজত চলিছে বন্ধন গোট, আৰোহণ গোট, আৰু কিবা কিবি নানা ধৰণৰ গোট, এই গোটৰ পৰা টকা লোৱাৰ কাৰণে ঘৰৰ গৃহস্থীজনৰ কি বিলৈ হৈছে ৰাইজসকল, তাৰে কাহিনী আপোনালোকৰ মাজত ক'ব বিচাৰিছোঁ মই। এইটো মোৰ চেনেল, আপোনালোকে এই চেনেলটো আপোনালোকে লাইক কৰিব, এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, আপোনালোকে শ্বেয়াৰ কৰিব, আৰু সেইকাৰণে মই আজি আপোনালোকৰ মাজত প্ৰথমেই ক'ব বিচাৰিছোঁ এই বন্ধন গোটৰ বাইদেউসকলৰ বিলৈ। বাৰু ৰাইজসকল, এই বন্ধন গোটত যে বাইদেউসকল যে শুকুৰবাৰে বা বৃহস্পতিবাৰে বা মঙলবাৰে
নিজৰ ঘৰৰ মানুহজনক যে ভাত পানী নিদিয়াকৈ কোনোবা আহিলে বুলি ক'লে যে দৌৰ মাৰে, কিয় দৌৰ মাৰে বাৰু কাৰোবাৰ ঘৰলৈ, কোনোবা এগৰাকী ঘৰত কিয় গৈ গোট খাইগৈ বাৰু, কোন আহিছে বাৰু সেইজন, সেইজন আহিছে ছাৰ, এই ছাৰজন কোন বাৰু আপোনালোকে জানেনে? মোৰ গীতৰ আকাৰে মই ক'ব বিচাৰিছোঁ, এতিয়া গাঁৱত বন্ধন গোটৰ যি প্ৰচলন, এই প্ৰচলনৰ কাৰণে গাঁৱৰ যিসকল চাকৰি নাইকিয়া কৃষক মতা মানুহ তেওঁলোক বহুত বিপদত পৰিছে। তেওঁলোকে নিজৰ পৰিবাৰগৰাকীক সন্তুষ্ট কৰিবলৈ যাওঁতে হাজিৰা কৰি মৰিবলগীয়া হৈছে। বৃহস্পতিবাৰে বা শুকুৰবাৰে যদি পইচা নিদিয়ে, লগে লগে তেওঁলোকে ঘৰত হুলস্থুল লগায়। সেইকাৰণে তেওঁলোকে এয়া মহিলাসকলৰ বিলয়টো আপোনালোকে শুনকচোন বাৰু। ও গাঁৱে গাঁৱে কিমান চাবা, ও মহিলাৰে গোট, বাইদেউহঁতৰ ভেনিটি বেগত খমখমীয়ানোট, ঐ বন্ধন গোটৰ বাইদেউ হাতত 4G মোবাইল ফোন, গিৰিয়েকে হাজিৰা কৰি মাৰি আছে লোন, হায় হয় মাৰি আছে লোন, ঐ শ্ৰীকৃষ্ণই কৈছিলে হেনো শুনা গোপীগণ, ৰাসলীলাখন শেষ হ'ল বুলি নামাৰিবা মন, ঐ কলিযুগৰ লগ পাম আকৌ বন্ধন গোটত গৈ, তোমালোকৰ মাজলৈ যাম মই ফিল্ড অফিচাৰ হৈ, হায় হয় ফিল্ড অফিচাৰ হৈ। ৰাইজসকল, মই আজি বহুতখিনি গান আপোনালোকৰ মাজলৈ প্ৰেৰণ কৰিছোঁ, মই এই চেনেলৰ যোগে পঠিয়াই দিছোঁ, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আৰু খুব কম সময়ৰ ভিতৰত আপোনালোকৰ মাজলৈ মই আহি আছোঁ বন্ধন গোটৰ এই বাইদেউৰ বিলৈ লৈ। আহক, নমস্কাৰ, আকৌ লগ পাম, ধন্যবাদ।